লোৱা নাম হে নাম লোৱা। আকৌখন হাত চাপৰ বিচাৰিছোঁ, একেলগে গাম। এই নামে খে বৈকুণ্ঠ পাবা, ৰাম নামৰে নৌকা সাজি হৃদয়তে তুমি থপনা পাতি, ভকতি কথাৰে গুৰি ধৰি ধৰি নামকে সাৱতি ধৰা। হেলোৱা নাম হে হে নাম লোৱা। মই এটা জোৰকে হাত চাপ বিচাৰিছো একেলগে গুৰুজনাৰ নাম ল'বলৈ, একেলগে জোৰকে। খুব সুন্দৰ লাগিছে, সেইকাৰণে কৈছো, হেলোৱা নাম হে নাম লোৱা, হেলোৱা নাম হে নাম লোৱা, হেলোৱা নাম হে নাম লোৱা। হে নাম নামৰে নৌকা সাজি হৃদয়তে তুমি সপোন পাতি, ভকতি কথাৰে ঘূৰি ধৰি ধৰি নামকে সাৱতি ধৰ। লোৱা নাম হে হে নাম লোৱা। Okay.
কাকো কব লাগে আমি যেতিয়া আমাৰ ৰামলীলা পাতে আমাৰ সকলো অসমীয়া জাতি বৰ্ণ নিৰ্বিশেষে ৰামলীলা চাবলৈ যায় আৰু আমাৰ দুৰ্ভাগ্যজনক কথা যেতিয়া আমাৰ সকলো নামঘৰ একত্ৰিত হৈ যেতিয়া আমাৰ শোভাযাত্ৰা বাহিৰ কৰা হয় দেখিলে কেতিয়াবা নিজকে লাজ থাকে অসমীয়া হিচাপে আৰু মানুহ আহে প্ৰতি নামঘৰ যদি এখনকৈ যদি বৈষ্ণৱ ভকত আহে নিশ্চয় অসমীয়া জাতিৰ যি আমাৰ সত্তা দুৰ্যোগনত আছে সেই সত্তা আমি ৰাজপথত দেখাব পাৰোঁ এইটো এটা ডাঙৰ আপোনালোকে ইতিহাস ৰচনা কৰিলে তাৰ বাবে আমি আপোনালোকৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ দুৰ্যোগনৰ সমূহ সাংবাদিকৰ হৈ আপোনালোকৰ চৰণত প্ৰণিপাত জনাইছোঁ যিহেতু আপোনালোক মহাপুৰুষ শংকৰদেৱ জন্মোৎসৱ উৎসাৱন সমিতিৰ বিষয়ববীয়া গতিকে গুৰুজনাৰ যি আদৰ্শ সেই আদৰ্শ বক আৰু অধিক প্ৰচাৰ প্ৰসাৰৰ যি আমাৰ দায়িত্ব অৰ্পণ কৰিছে আমাৰ কাণ্ডত যি ৰাখিছে আমি আচলতে আমি যিমান পাৰোঁ আমি সদায় চেষ্টা কৰি এই শংকৰদেৱ সাংবাদিক নামঘৰৰ সভাপতি সম্পাদক মুখ্য বিষয়বৰ্গক সাংবাদিক বন্ধুসকল আৰু সাংস্কৃতিক ধৰ্মীয় ৰাইজ ইতিমধ্যে প্ৰথম বাৰটা আছিলে দুলীয়াজান নামঘৰত আৰু এটা কথা আজি অৱগত কৰি থওঁ যিহেতুকে এটা এইটো ৰেকৰ্ড হৈ থাকিব সাংবাদিক বন্ধুসকলৰ ওচৰত দুলীয়াজানত কিন্তু আমি 27খন নাম ভাওনাৰে যি সৰু অসম ভাওনা প্ৰতিযোগিতা পাতিছিলোঁ তাৰ আগতে কিন্তু দুলীয়াজান কেন্দ্ৰীয় নামঘৰে আঞ্চলিক ভিত্তিত তিনিটি নামঘৰৰ তিনিখন ভাওনালৈ কিন্তু এটা প্ৰতিযোগিতা পাতিছিল সাংবাদিক বন্ধুসকলক এইটোৱেই অনুৰোধ জনাইছোঁ যে আমি 19ভাগী নামঘৰে আমি একত্ৰিত হৈ যি আমাৰ গুৰুজনাৰ জন্মোৎসৱ ভাগি পালন কৰিছোঁ তাত মই সকলো ৰাইজৰ তথা সাংবাদিক বন্ধুসকলৰ সহায় সহযোগিতা কামনা কৰিছোঁ এখন আকৰ্ষণ হ'ব এবাৰ আমাৰ শুভযাত্ৰাত ভাগৱত ভ্ৰমণৰ যি শুভযাত্ৰাত আপোনালোকে দেখিবলৈ পাব আমাৰ বায়ে ৰোহণীয়াৰ কৃষ্টি তথা 19ভাগী নামঘৰে যেতিয়া একত্ৰিত হৈ হেৰি শুভযাত্ৰাত অংশগ্ৰহণ কৰিব তাত সেইটোৱে আমাৰ বিশেষ আকৰ্ষণ বুলি ধৰিব পাৰোঁ আমি এই সম্পৰ্কত আমি বিভিন্ন জাতি জনগোষ্ঠী আমাৰ শুভযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ আমি অনুৰোধ কৰিছোঁ আমি বিশেষকৈ আমাৰ স্থানীয় মছজিদৰ লগতো আমি যোগাযোগ কৰিছোঁ মিচিং নৰুত্তম আমি সকলোৰ লগত যোগাযোগ কৰি আমি তেওঁলোকৰ ভাগৱত ভ্ৰমণ শুভযাত্ৰা অংশগ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ বিশ আহিনৰ ফাগত দিৱসত আমি সমূহীয়া ৰাতিপুৱা সমূহীয়া নাম প্ৰসংগ পাতো নামাচাৰ্য হিচাপে অংশগ্ৰহণ কৰিব আনন্দ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক জন্মোৎসৱ ভাগী আমি দুলীয়াজানত সমূহ 19ভাগী নামঘৰ একত্ৰিত হৈ শংকৰ মাধৱ নামঘৰত এইবাৰ অনুষ্ঠিত কৰিবলৈ লৈছোঁ এইবাৰ আপোনালোকৰ সকলোকে ইয়াৰ সহযোগিতা আৰু সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে অনুৰোধ জনাইছোঁ 4 অক্টোবৰৰপৰা 7 অক্টোবৰলৈ 4 দিনীয়াকৈ কাৰ্যসূচী আছে অসমীয়া মাহৰ 15 আহিন 17 আহিনৰপৰা 20 আহিনলৈকে এই অনুষ্ঠিত হ'ব কি কি প্ৰতিযোগিতা থাকিব প্ৰতিযোগিতা থাকিব বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে হেৰি মানে ছবি অঁকা প্ৰতিযোগিতা আৰু ৰচনা প্ৰতিযোগিতা এইবিলাক থাকিব আৰু বাকী দিহানাম প্ৰতিযোগিতা ভট্টিয়া নৃত্য বৰগীত প্ৰতিযোগিতা এইবিলাক থাকিব আকৌখন হাত চাপৰ বিচাৰিছে একেলগে গাম এই নামেহে বৈকুণ্ঠ পাবা ৰাম নামৰে নৌকা সাজি হৃদয়তে তুমি থপনা পাতি ভকতি কথাৰে গুৰি ধৰি ধৰি নামকে সাৱতি ধৰা হেলোৱা নামহে হে নাম মই এটা জোৰকৈ হাত চাপৰ বিচাৰিছোঁ একেলগে গুৰুজনাৰ নাম ল'বলৈ একেলগে জোৰকৈ খুব সুন্দৰ লাগিছে সেইকাৰণে কৈছোঁ হেলোৱা নামহে নাম লোৱা